নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো job.info-লৈ। বন্ধুসকল, ফাইনেলি আসাম পুলিচ ABN UB কনষ্টেবলৰ মুকলি কৰা হ'ল এডমিট কাৰ্ড। প্ৰকাশ কৰা হ'ল আগৰ দৰে ডিস্ট্ৰিক্ট ৱাইজ শিডিউল, মানে কোনখন ডিস্ট্ৰিক্টে কেতিয়া ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। এই সকলোবোৰ আলোচনা কৰিম এই ভিডিঅ'টো চাই থাকক শেষলৈ সকলো ইনফৰমেশ্যন পাবলৈ। হয় বন্ধুসকল, ভাল খবৰ। আগৰ দৰে আসাম পুলিচ ABN UB কনষ্টেবলত ক্ৰমে ABত 4271 আৰু UBত 2391টা পদৰ প্ৰকাশ কৰা হ'ল এডমিট কাৰ্ড ফিজিকেলৰ কাৰণে। এডমিট কাৰ্ড ৰিলিজ কৰা হ'ব 8 আগষ্টৰ পৰা। শিডিউল সমূহ হৈছে এনে ধৰণৰ: কামৰূপ ৰুৰেল, কামৰূপ মেট্ৰ, নলবাৰী, বৰপেটা, বাক্সা, ধুবুৰী, কাছাৰ, নগাঁও, লখিমপুৰ, যোৰহাট, গোলাঘাট, ডিব্ৰুগড়, বঙাইগাঁও, কোকৰাঝাৰ, শিৱসাগৰ এইকেইখন ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ড ৰিলিজ কৰা হ'ব 8 আগষ্টৰ পৰা 19 তাৰিখৰ ভিতৰত। নেক্সট মৰিগাঁও, শোণিতপুৰ, দৰং, ওদালগুৰি, সাউথ চালমাৰা, কৰিমগঞ্জ, হোজাই, ধেমাজি, বিশ্বনাথ, কাৰ্বি আংলং, তিনচুকীয়া, চিৰাং আৰু চৰাইদেউ ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ড ৰিলিজ কৰা হ'ব 21 আগষ্টৰ পৰা 2 ছেপ্টেম্বৰৰ ভিতৰত। বাকী থকা ডিষ্ট্ৰিক্ট কেইখন মানে হাইলাকান্দি, ৱেষ্ট কাৰ্বি আংলং, হামৰেন, মাজুলী আৰু ডিমা হাছাওৰ এডমিট কাৰ্ড ৰিলিজ কৰা হ'ব 4 ছেপ্টেম্বৰৰ পৰা 16 ছেপ্টেম্বৰৰ ভিতৰত। মন দিব, যি ডেট দিয়া গৈছে সেই ডেটৰ মতে আপোনালোকে ডাউনলোড কৰিব লাগিব আপোনালোকৰ এডমিট কাৰ্ডসমূহ। তাৰ পিছত আপোনালোকে ডাউনলোড কৰিব নোৱাৰিব আপোনালোকৰ এডমিট কাৰ্ড। আৰু SLPRBৰ পৰা আপোনালোকৰ সুবিধাৰ কাৰণে দিয়া গৈছে এই দুটা নম্বৰত আপোনালোকে কল কৰি ডাউনলোডিঙত যদি কিবা অসুবিধা পায় খুজিব পাৰিব। বন্ধুসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড examhotspot.in-ত, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব। তাৰ পৰা আপোনালোকে ফ'ল' কৰিছিলে আমাৰ examhotspot.in-ৰ ৱেবছাইটত যাব পাৰিব। এই নটিছটো চাবলৈ, এডমিট কাৰ্ড শিডিউল ডাউনলোড কৰিবলৈ আৰু এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে ভিডিঅ'ৰ শেষতো পাব। তাৰ পৰা আপোনালোকে ফ'ল' কৰিছিলা এডমিট কাৰ্ড শিডিউল আৰু এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ এবাৰ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।